মই যেতিয়াৰ পৰা ভিডিঅ' বনাবলৈ লৈছিলোঁ তেতিয়াৰ পৰাই মই যথেষ্ট উপাৰ্জন কৰিবলৈ সক্ষম হৈছোঁ আৰু কিমান টকা মই উপাৰ্জন কৰিছোঁ এতিয়ালৈকে আপোনালোকক দেখুৱাম আজি আৰু সেই পইচাখিনি মই আচলতে কি কৰিলোঁ সেই কথাখিনিও ক'ম যদি আপোনালোকে ভিডিঅ'টো শেষলৈ চায় তেনেহ'লে নিশ্চয় গম পাব এজন ভিডিঅ' ক্ৰিয়েটৰ হিচাপে কাম কৰি আপুনিও স্বাৱলম্বী হ'ব পাৰে বাহিৰলৈ নোযোৱাকৈয়ে অসমৰ বাহিৰলৈ নোযোৱাকৈয়ে অসমতে থাকি আপুনিও স্বাৱলম্বী হ'ব পাৰে তাৰ কাৰণে আপোনালোকে জানি ল'ব লাগিব যে ভিডিঅ' কেনেকৈ বনাব লাগে বা ভিডিঅ'টো কেনেকৈ প্ৰস্তুত কৰিব লাগে কেনেকৈ এডিটিং কৰিব লাগে আৰু ইউটিউব বা ফেচবুক পেজ কেনেকৈ বনাব লাগে এই সকলোখিনি যদি আপোনালোকে জানি লয় তেনেহ'লে আপোনালোকে ঘৰতে থাকি অসমতে ইফালে সিফালে ঘূৰি পকি ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকেও নিজৰ সপোনবোৰ পূৰণ কৰিব পাৰে আৰু এগৰাকী স্বাৱলম্বী হিচাপে বা আপোনাৰ সপোন যিবিলাক সপোন আছে সেই সপোনসমূহ পূৰণ কৰিব পাৰে চৰকাৰী চাকৰিয়ালসকলে যিমান বেছি দৰমহা পায় সিমান বেছি দৰমহা ফেচবুক ক্ৰিয়েটৰ বা ইউটিউব ক্ৰিয়েটৰসকলেও পায় ছ'চিয়েল মিডিয়াকাৰীসকলেও পায় তাৰ কাৰণে লাগিব ভিউজ ভিউৱাৰ্ছ লাগে আচলতে আমি যিবিলাক ভিডিঅ' বনাওঁ সেই ভিডিঅ'সমূহত যদি ভিউজ থাকে বা মানুহে চায় তেনেহ'লে সেই ভিডিঅ'সমূহৰ পৰা বহুত এটা সুন্দৰ উপাৰ্জন হয় বহুতো লোকে এই যে আমাৰ ঘৰখন বনালোঁ এই ঘৰখনক লৈ বহুতেই প্ৰশ্ন কৰি থাকে যে বহুতেই ভাবে যে এই ঘৰখন মই বেয়া ধান্দা কৰি বা বেয়া কাম কৰি বনাইছোঁ বুলি কিন্তু আজি আপোনালোকক ক'ম যে এই ঘৰটো মই কেনেকৈ বনালোঁ প্ৰকৃততে আমাৰ ঘৰটো চৰকাৰী ঘৰ লাভ কৰিছিলোঁ ইণ্ডিয়া আৱাস যোজনাৰ তৰফৰ পৰা আমাৰ ঘৰটো পাইছোঁ আৰু আপোনালোকে জানে যে ইণ্ডিয়া আৱাস যোজনাৰ ফালৰ পৰা 120,000 টকা দিয়ে এটা ঘৰৰ নামত আৰু দুটা কোঠালীৰ ঘৰ ধুনীয়াকৈ তাত ওলাই যায় কিন্তু আমাৰ ঘৰটো হ'ল তিনিটা কোঠালীৰ আৰু এখন বাৰাণ্ডাত আনিছিলোঁ এতিয়া বাকীখিনি কাম কৰিবলৈ মই পইচা ক'ত পালোঁ আৰু কেনেকৈ ঘৰটো বনোৱা সম্ভৱ হ'ল এইখিনি বহুতেই ভাবে আৰু বহুতেই ভাবে যে পইচাখিনি ক'ৰ পৰা পাইছোঁ যিহেতু মই কাপোৰ চিলাওঁ আৰু কাপোৰ চিলাই বা আৰু মই আগতে টিউচনো পঢ়াইছিলোঁ কিন্তু যেতিয়াৰ পৰাই মই ভিডিঅ' ক্ৰিয়েটৰ হিচাপে কাম কৰিবলৈ ধৰিলোঁ তেতিয়াৰ পৰা মই টিউচন কৰাটো বাদ দিলোঁ বাৰু কিন্তু কাপোৰ চিলোৱাটো মই চিলাওঁ কাপোৰ চিলোৱা পইচাখিনিয়ে মোৰ ঘৰখন ধুনীয়াকৈ পৰিচালিত হৈ যায় কিন্তু বাকী যে মই এই ঘৰখন বনালোঁ এই ঘৰখন মই ক'ৰ টকাৰে বনালোঁ আজি আপোনালোকক তাৰে প্ৰুফ দেখুৱাই দিম ফেচবুকত মই যিদিনা ভিডিঅ' বনাইছিলোঁ যিদিনাৰ পৰা ফেচবুকত ভিডিঅ' বনাইছিলোঁ প্ৰথম মাহটোতে মোৰ 20,000 ফলোৱাৰ্ছ হৈছিলে আৰু সেইসকল ফলোৱাৰ্ছক সেইসকল অসমবাসী ৰাইজক অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ যে মই বনাই লোৱা আজি ঘৰখন এই ঘৰখন আপোনালোকৰ উপহাৰ বুলি ক'ব লাগিব আপোনালোকে দিয়া মৰম ভালপোৱা আশীৰ্বাদ আৰু আপোনালোকৰ জীৱনৰ বহুমূলীয়া সময় খৰচ কৰি মোৰ যে ভিডিঅ'সমূহ চায় তাৰে ফলস্বৰূপে আজি মোৰ এই ঘৰখন সপোনৰ ঘৰ এখন সৰু মৰুকৈ হ'লেও বনাবলৈ যে সক্ষম হ'লোঁ এয়া হ'ল আপোনালোকৰ আশীৰ্বাদ আৰু ফেচবুকত ভিডিঅ' নবনোৱাহেঁতেন হয়তো মোৰ এই ঘৰখন কেতিয়াও সম্ভৱ নহ'লেহেঁতেন এনে এখন ঘৰ বনাবলৈ মই অসমৰ বাহিৰলৈ যাবলগীয়া হ'ল হ'লে নিশ্চয় কাৰণ ইয়াত মোৰ যিখিনি উপাৰ্জন হয় সেই উপাৰ্জনৰ পইচাৰে মই কেতিয়াও ঘৰ এখন বনাব নোৱাৰোঁ মই যেতিয়া ফেচবুকৰ ভিডিঅ' বনাইছিলোঁ বা ইউটিউবত ভিডিঅ' দিছিলোঁ তেতিয়া আপোনালোকে দেখিছিলে যে আমাৰ এখন ভঙা চিঙা ঘৰ আছিলে শুবলৈ যেনে তেনে এখন বিচনা আছিলে আৰু তেনেকৈ দুটা সৰু সৰু ৰুমতে আমি বাস কৰি আছিলোঁ কিন্তু যেতিয়াৰ পৰা মই ফেচবুক বা ইউটিউবত ভিডিঅ' দিবলৈ ধৰিলোঁ তেতিয়াৰ পৰাই মোৰ এটা উপাৰ্জন হ'বলৈ ধৰিলে আৰু সেই উপাৰ্জনৰ পইচাৰে আজি মই ঘৰ এখন বনাবলৈ সক্ষম হ'লোঁ আমাৰ এই ঘৰখন বনাওঁতে যথেষ্টখিনি পইচা খৰচ হৈছে আৰু এই পইচাখিনি মই সঁচাকৈয়ে কৈছোঁ গোটেই পইচাখিনি মোৰ ফেচবুকৰ পইচাৰে বনোৱা ঘৰ আৰু এই ঘৰখনত গোটেই ফেচবুকৰ পইচাখিনিহে মই ইয়াত ব্যৱহাৰ কৰিছোঁ আপোনালোকক আজি তাৰে প্ৰুফ দেখুৱাম ফেচবুকৰ পৰা এতিয়ালৈকে মই কিমান টকা পাইছোঁ আহকচোন আপোনালোকক তাৰে অকণমান দেখুৱাই দিবলৈ চেষ্টা কৰোঁ ফেচবুক পেজৰ বিষয়ে মই যেতিয়া জনা নাছিলোঁ তেতিয়াই মই এটা ফেচবুক পেজ খুলিছিলোঁ কিন্তু প্ৰথম অৱস্থাত মোৰ পেজটোত বহুত বেছি কিবাকিবি লাগি গৈছিল ভায়লেশ্যন লাগিছিল আৰু এতিয়াও সেইখিনি লাগি আছে এতিয়ালৈকে এইখিনি ঠিক হোৱা নাই তথাপিও মোৰ পেজটোৰ পৰা এটা ভাল ইনকাম হয় আজি মই আপোনালোকক দেখুৱাম মাহ ফেচবুকৰ পৰা মই এতিয়ালৈকে কিমান পইচা পালোঁ এফালে হ'ল এইটো মনিটাইজ
মোর মনিটাইজেশন কাহানি বাতে হৈছে আৰু এয়া দেখিছে ইন ষ্ট্ৰিম এড ইন ষ্ট্ৰিম এডতে আমাৰ ইনকামটো হয় আপোনালোকক দেখুৱাই দিম এফালে দেখিছে ডলাৰখিনি তাত দেখুৱাই থাকে এতিয়া আপোনালোকক দেখুৱাইছো পে আউট ইয়াতে আহিলে আমি গম পাওঁ আমাৰ কিমান ইনকাম হৈছে এফালে আপোনালোকক দেখুৱাই দিছো ট্ৰানজেকচনত আপোনালোকে চাওক আজি মোৰ কিমান ইনকাম হৈছে এফালে দেখিছে পেইড পেইড লিখা আছে এইখিনি হল সকলো ডলাৰ আৰু এফালে আপোনালোকে চাওক আজি মই আপোনালোকক দেখুৱাই দিছো মই কিমান ডলাৰ এতিয়ালৈকে পালোঁ আপোনালোকে ভালকৈ লক্ষ্য কৰিলে নিশ্চয় ধৰিব পাৰিব এই ডলাৰখিনি যেতিয়া মোৰ একাউণ্টত জমা হয় ভাৰতীয় পইচা হৈ যায় আৰু ডলাৰৰ তুলনাত ভাৰতীয় পইচা যথেষ্ট হয় আৰু এই পইচাখিনিৰে মোৰ বহুতো সপোন পূৰণ কৰিবলৈ মই সক্ষম হৈছোঁ ফেচবুক পেজত ভিডিঅ' বনোৱাৰ পৰা সঁচাকৈ অভাৱ অনাটনৰ পৰা বহুতখিনি মুক্ত হৈছোঁ বহুতে ভাবে মই পইচা ক'ৰ পৰা পাওঁ মই যিহেতু এজন ভিডিঅ' ক্ৰিয়েটৰ হিচাপে কাম কৰি আছোঁ আৰু এগৰাকী ভিডিঅ' ক্ৰিয়েটৰ হিচাপে এইখিনি পইচাৰে মই চলিব পৰাকৈ ধুনীয়াকৈ সক্ষম হৈছোঁ যদি আপোনালোকেও বিচাৰে যে ক'ৰবাত বাহিৰত নোযোৱাকৈ অসমতে থাকি ধুনীয়াকৈ এটা উপাৰ্জন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে ফেচবুক পেজ এটা খুলিব পাৰে আৰু নাজানিলে ইয়াৰ বিষয়ে মোক মেছেঞ্জাৰত মেছেজ কৰিব পাৰে আমাৰ ঘৰলৈকো আহিব পাৰে মই আপোনালোকক নিশ্চয় শিকাই দিবলৈ চেষ্টা কৰিম এতিয়া আপোনালোকে দেখিলে যে ফেচবুকৰ পৰা কেনেকৈ উপাৰ্জন হয় আৰু লগতে যে এই কিছুমানে যে ধৰক লটাৰী খেলৰ ভিডিঅ' বনাই আছে কিছুমানে কোনোবা এখন দোকানৰ প্ৰমোশ্যন ভিডিঅ' দিছে কোনোবাই এডভাৰটাইজ দিছে সেইখিনিৰ বিনিময়টো ভিডিঅ' ক্ৰিয়েটৰসকলে 5,000-10,000-15,000-20,000 টকা উপাৰ্জন কৰে আৰু আপোনালোকেও যদি এনেকৈ পইচা উপাৰ্জন কৰিব বিচাৰে আপোনালোকে ফেচবুক বা ইউটিউবত ভালকৈ কাম কৰিব বিচাৰে তেনেহ'লে আপোনালোকে যদি এজন ভিডিঅ' ক্ৰিয়েটৰ হ'ব বিচাৰে তাৰ কাৰণে কিছুমান শিকি ল'ব লগা বহুতখিনি থাকে আৰু যদি সেইখিনি শিকিব বিচাৰে তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব বা মেছেঞ্জাৰত মোলৈ মেছেজ কৰিব আৰু যদি আপোনালোকেও ভিডিঅ' ক্ৰিয়েটৰ হিচাপে কাম কৰিব বিচাৰিছে বা আপোনালোকৰ ফেচবুক পেজৰ পৰা আজিলৈকে উপাৰ্জন হোৱা নাই বা আপোনালোকে সেই উপাৰ্জনটো কেনেকৈ কৰিব লাগে জনা নাই তেনেহ'লে আপোনালোকে আমাৰ ঘৰলৈ আহি মোৰ লগত ধুনীয়াকৈ শিকি যাবও পাৰে বিশেষকৈ ফোন বা মেছেজত ইমানখিনি শিকাই দিয়াটো সম্ভৱ নহয় যদি আপোনালোকে শিকিব বিচাৰে তেনেহ'লে আপোনালোকে ডাইৰেক্টলি আমাৰ ঘৰলৈ আহিব মই আপোনালোকক অকণমান সময় নিশ্চয় দিম আৰু আপোনালোককো শিকাই দিম মই বিচাৰোঁ যে মোৰ দৰে 10 নাৰী বা 10 নিবনুৱা পুৰুষ ল'ৰা ছোৱালী সকলোৱে স্বাৱলম্বী হওক আৰু তাৰ পৰাও এটা উপাৰ্জন হ'ব পাৰে কিয়নো অসমৰ বাহিৰলৈ যোৱাতকৈ যদি আমি অসমতে থাকি কিবা এটা কৰিব পাৰোঁ নিশ্চয় ঘৰখনৰ সকলো মানুহ মিলিজুলি আমি একেলগে থাকিব পাৰিম মোৰ উপাৰ্জনৰ বিষয়ে আজি মই আপোনালোকক কিছু কথা ক'লোঁ সঁচাকৈ কৈছোঁ ইয়াৰ কাৰণে আপোনালোক মোৰ ভগৱান হয় আৰু আপোনালোকৰ আশীৰ্বাদ মৰম ভালপোৱা আপোনালোকৰ সহাৰিৰ কাৰণে এইখিনি সক্ষম হৈছোঁ মই এইখিনি কৰিবলৈ সক্ষম হৈছোঁ গতিকে অন্তৰ্নিভৃত কোণৰ পৰা আপোনালোকক পুনৰবাৰ বহুত বহুত বেছি ধন্যবাদ জনাইছোঁ কিছুমানে বহুত বেয়া বেয়া কমেণ্টো লিখে তেওঁলোককো বেয়া পোৱা নাই আপোনালোকৰ বেয়া কমেণ্টৰ বিনিময়তো মই হয়তো পইচা 5-10 উপাৰ্জন কৰিবলৈ সক্ষম হৈছোঁ আপোনালোকে যিমান বেয়া কমেণ্ট দিলেও উপায় নাই সেইখিনি মই সহ্য কৰিবই লাগিব যিহেতু মই অসমৰ বাহিৰত যাব নোৱাৰোঁ ঘৰত ল'ৰা ছোৱালীকেইটা আছে সিহঁতক এৰি থৈ যোৱাটো মোৰ পক্ষে সম্ভৱ নহয় গতিকে মই অসমতে লোকৰ গালি খপনি যি খাই হ'লেও থাকিব লাগিব আৰু সিহঁতৰ কাৰণে নিশ্চয় কিবা এটা পইচা উপাৰ্জন কৰিব লাগিব গতিকে আপোনালোকৰ গালিসমূহ বেয়া কথাসমূহ বেয়া কমেণ্টসমূহ আশীৰ্বাদ হিচাপে লৈ জীৱনটোত আগবাঢ়িব বিচাৰোঁ আৰু যদি কোনোবায়ো এনেকৈ আগবাঢ়িব বিচাৰে তেনেহ'লে আপোনালোককো শুভকামনা জনাইছোঁ আপোনালোকেও নিজৰ ৰাস্তাত আগবাঢ়ি গৈ থাকক আৰু খুব এজন ভাল ভিডিঅ' ক্ৰিয়েটৰ হওক আপোনালোকৰ ভিডিঅ'সমূহো সমাজে গ্ৰহণ কৰক আপোনালোকেও আগবাঢ়ি যাওক উপাৰ্জন কৰক আৰু নিজৰ সপোনবোৰ পূৰণ কৰক ধন্যবাদ।